আমি খুজকাই খুজকাই আহি আছো পাহাড়ৰ ওপৰত উঠি পেলাই। আমাৰ অৱস্থা এয়া হৈ গ'ল, পুৰা ঠেলিব লগা হৈ গ'ল গাড়ী। ৰাস্তাটোতো ক্ল'জ হৈ আছে, চোৱা গাড়ী চক এনেকুৱা অফ ৰোড চক গাইছ। এয়া খেলগুটি উঠোৱাত লাগিব লাগিব এতিয়া মনে মনে। চ' গাইছ, এয়া আপত উঠিছে গাড়ী পুৰা অফ ৰোডত। আমি গৈ আছো আজি গোলাঘাট, আৰু হৈ গ'ল আমাৰ ইমান ধুনীয়াকৈ আমি ধুনীয়াকৈ জেগা চেগা ফুৰি টিপ টপ ভিডিঅ' বনাইছোঁ আপোনালোকৰ লগত। একদম চালিয়া চালিয়া ভিডিঅ' বনাইছোঁ, বহুত ধুনীয়া ইনফৰ্মেশ্যন কৰি পেলাইও বনাইছোঁ। আৰু এটা বিশেষকৈ আৰু এটা ভিডিঅ' বনাইছোঁ যিটো মানে বহুত ইম্পৰ্টেণ্ট হয় ৰাস্তাৰ ওপৰত, কাৰণ ইয়াৰ ৰাস্তাটো বহুত ৰ'দ, বহুত বেয়া কণ্ডিশ্যন হয়, যিকোনো কিছু সময়ত মেপো পোৱা নাযায়। চ' যিমান পাৰোঁ এটা ভিডিঅ' আমি ৰ'দ শ্ব'ৰ ওপৰত বনাবলৈ ট্ৰাই কৰিছোঁ, লাইক ইনফৰ্মেটিভ ভিডিঅ'। আপোনালোকে সকলোৱে আগুৱালি ল'ব বুলি ভাবিছোঁ, আৰু আমাৰ চক্ৰবায়ুখন আৰু যিমান পাৰে আগবঢ়াই নিয়ক। বহুত কষ্ট কৰি চক্ৰবায়ুখন আমি উপস্থাপন কৰিছিলোঁ, আপোনালোকে সকলোৱে চাব লাগিব আৰু শ্বেয়াৰ কৰিব লাগিব সকলোৱে, তাৰে আমি কামনা কৰিলোঁ। ত' ঠিক আছে, এতিয়া আমাৰ নতুন ব্লগটো আজি কৰিবলৈ লৈছোঁ, আপোনালোকে চাব। অ'কে, আমাৰ ৰাইচ পূৰা একদম ৰেডি আছে ভিডিঅ' চিডিঅ' বনোৱাত, বৰ ধুনীয়া লাগিছে দেই। গাইছ, আমাৰ ৰাস্তাটো ভুল হৈ গ'ল, আকৌ আমি বেক মাৰিছোঁ। মেপত দেখাইছিলে কিন্তু অলপমান খেলিমেলি হৈ গ'ল ৰাস্তাটো, একদম সৰু লিংলিঙীয়া ৰাস্তা এটাৰ মাজেদি আহিছিলোঁ, আকৌ গৈ আছোঁ ইয়াত। চ' গাইছ, আমাক এতিয়া পৰুৱাই পাইছিলে, একেটা জেগাতে আমি ঘূৰি ঘূৰি আকৌ একেটা জেগাতে পাওঁহি। চ' বৰ বেয়া ডেঞ্জাৰ ৰাস্তা দেই। চ' এতিয়া আহি আছোঁ, এতিয়া ৰাস্তাত উঠিলোঁ আমি বহুত সুধি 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 সুধি। চ' আমি আহি আছোঁ এতিয়া হানিনীৰ ভিউ লৈ লৈ, আৰু পাহাৰৰ মাজে মাজে ঠাণ্ডা ঠাণ্ডা বতাহৰ মাজে মাজে। চ' গাইছ, এয়া চাওক নেচাৰেল হাইৱে, এইখিনি বহুত ধুনীয়া হয় জেগাটুকুৰা, তাৰপাছত আকৌ বেয়া জেগা পাম আমি। চ' যিমান পাৰোঁ সোনকালে আমি ভাল জেগাখিনি ওলাই যাওঁ। এখন বৰ্ড ওলাই গ'ল ৰয়িং, ইয়াৰ পৰা আছে 220 কিলোমিটাৰ ৰয়িং, আৰু ইটালিয়ান আছে 42, হুনলি আছে 120। চ' গাইছ চাই থাকক, আমি এতিয়া ৰয়িঙৰ অভিমুখে 220 কিলোমিটাৰ আছে আমাক ৰয়িং পাবৰ কাৰণে। চ' আমি এক ঘণ্টাত, যদিও আমি এভাৰেজ 40 কৰিলেও আমাৰ মিনিমাম 6 আৱাৰ্ছ লাগি যাব, ইয়াৰ পৰা পাবলৈ। এতিয়া প্ৰায় 10টা বাজিছে, 11:30, 3টামান বজাত, 3-4টামান বজাত আমি পাবগৈ লাগে ৰয়িং। আনিনী পৰা ওলাব, ওলাওঁতে মেপৰ মতে নাযাব, মেপত ভুলো দেখে আমি বহুত ডেঞ্জাৰ ৰাস্তাত সোমাই গৈছিলোঁ, কিন্তু আমি ভাবিলোঁ যে এইটো নহয় ৰাস্তা, আমি ঘূৰি আহিলোঁ। তাৰপাছত আমি আহি পেলাই অলপ সময় পিছতে আমি আকৌ টাউন পালোহি, তাৰপিছত আমি সুধিলোঁ মানুহক, এজনকো নুসুধিব, 2-3জনক সুধিব, যোনফালে দিয়ে গৈ থাকে সুধিব যে ৰয়িং কোনফালে যায়। চ' আপোনালোকে গম পাই যাব তেতিয়া, আৰু দিগদাৰ হয় বিশেষকৈ ৰাতি আহি পালেহি, বহুত দিগদাৰ হয়, আমি ৰাতি আহি পালোহি যে সেইটো কাৰণে আমাৰ দিগদাৰ হ'ল। যদিহে আপোনালোকৰ ৰাতি অহা হয় তেতিয়াহে দিগদাৰ হ'ব, যদি ৰাতিপুৱা হয়। চ' অলপ সুধি মেলি লৈ অহাটো ভাল, চাই থাকক। এইখন এখন জে চি বি, এইখন চাওক, মই গ্লাছত দেখাই দেখিছেনে, ভাগি গ'ল জে চি বিখন। আমি এই ৰাস্তাটোত কেনেকে আমি আহি হ'ব, ৰাস্তাটো ইমানেই চুমচান আছিলে নহয়, কিন্তু আহি থাকোঁতে ভয় খাই থাকোঁতেই এখন গাড়ী আমি ক্ৰছ কৰিছোঁ, ক্ৰছ কৰিলত আমি তেতিয়া এখন মোৰ ভাল লাগিছিলে। ঠিক আছে, আমি ৰাস্তাত আপোনালোকে উপভোগ কৰোঁ ৰাস্তা দেখিছে, ভিউটো চাওক, আৰু নদীৰ শব্দটো শুনক।
So guys, rasta condition sok apnalke. Kita signboard mora thakibo. Asole ami jene ke upor road close hoy asile tolot diversion likha asile. Tete ami hefale di right loi pelai gusi ahilo. Guys, finally gohota dekhisu dei. Guys, eti ami ekta rasta ahi asu aru bahut back side ta view ase left right side ot apnalku dekha sok. Ani ini explore kore ba bahut kosto ase guys. Woo! Three people are coming here. Himanshu, kena kwa? Rocking. Mami. Ami khuskai hiasu. Ahara bodu thibelai. Amar baido. Bagaimana sih? Mama mau mau AC lagi di sini. Mana lebih lah? Very good. Oh ya, susah juga kapan lagi. So guys, kita kau tuh mau ngetuk boh. Ada rasta, bukan dunia tinggi boh dekhi boh Wow, kini moda rasta. Rasta ini pernah direct off road. So ini tuh karena kalau apa bosan, careful guys. Kalau mau ngebawa gayikon, apa bike kan ngebawa gayikon ngebawa. Karena rasta tuh halu itu kayak macet. Aku potong ke bayar aja. So aku man size city, be careful. Napa? Kori lo ahi ase, aru ya pura tamari ase.
দেখা দেখিছে নাই চশমি কাম পুরা চলি আছে সব গাইস রাস্তা সব বোল্ডার সব আমি বনোয়ার মাঝে মাঝে আহি যা দেখিছে এনি টাইম কাম চলি আছে ইসা গাইস রোয়িং লিখাই আছিল হলো আমি আগতে গুছি গলোকে মানে অলপ মানে নজর ঘাটি তো দুর্ঘটনা ঘাটি নজর ঘাটি তো সব নজর তো হাতি গৈছিলে সব ভুল রাস্তাতে গুছি গৈছিল এটা আকো আমি পুনৰবাৰ 154 কিলোমিটার আৰু যাব লাগিব চিন্তা কৰক গাইস কিমান স্ট্রাগল কিমান রাস্তা বহুত ঠেক হয় দেখিছে আপনাদের খাতরা রাস্তা আইসো আমি পালোহি কিন্তু রাস্তাটা ক্লোজ হয়ে আছে খাতরা রাস্তা ও মাই গুডনেস অকমান ভুল হয়ে গেল রাস্তাটা কৈছে যে রাস্তা ভুল হওয়ার চান্সেস আছে রোড ক্লোজ দেখিছে নাই রাস্তা এফালে নাই আমি আহি আহি এই পাত পালোহি রাস্তা এখানে নাই সম্পূর্ণভাবে ক্লোজ সো আমার অকমান কিবা চাগে ভুল হল তলে যে রাস্তা আসলে নে এটাই ভুল হয়েছে সেটাও না জানো সো আমি চাই লো চাই আপনার সবিশেষ কই আসো সো গাইস আমি এখন বার ঘুরি আহি গাইড বহিল রোড হ্যাজ বিন ক্লোজ আমি গোলাঘাটৰ এখন গাড়ী লগ পালো একদম বিদেশত আপন মানুহ নিচিনা লাগিব পুলিচে তেওঁলোকে ইয়াত খাবলৈ ক'ৰবাত কিবা আছে নেকি নাই ইয়াত খাবলৈ একেবাৰে নাই লাই লাই গৈ থাকক আৰু 4 ঘণ্টা 3.5 ঘণ্টা মিনিমাম লাগি যাব এনেই পাবৰ কাৰণে আছো গাইজ পুৰা ৰ'দ পুৰা গৰম উঠি গৈছে ঘামিও গৈছোঁ নামি গলো আমি আকো এতিয়া গাড়ির পড়া এটা খুব সোয়া গাই শক এনেকা অফ রোড শক গাই শক কেনকা ডেঞ্জার রাস্তার মাজত পানি দেখিছে আকো এটা অফ রোড নামি দিব না
So guys, shop. Ini rasta itu close ya sih. Mana landslide karena close ya karena. Ini toledi ya hebo lagi akal. Aku highway itu ya. So guys, ya sok. Rowing 100, Mayodia 52, Hungli 21. Guys, pura pani puri ase bondho kor lagise guys dekhise pura dangor dangor pathor puri ase rastat guys aku ami bhul bhul mane ki aku upor upor gusile ebhalo landslide so aku ghuri swami dei phale dei guys mara rasta bhul gusile bhul mane ki rasta to khudre hoy kintu landslide karena bondo ya sih. So guys ya, mulai kita mau ngeliat itu tinggi garis station. Bike lagi sih. Mulai nih sih lagi tuh. Itu, masa ya? Guys, kami ya akhirnya pakai kalau ini, aru ya sok pura water, paninya beri ya sih, aru, kami dekat ya sok kalau water terminal pakai kalau sih kami. So guys, ini aku suka ya boleh gak sih? Kyono hot up asa. Hei ya, mar bayi dor gue asa. Hei, monu gue asa, holar. Suka ya kisah apa lagi? Aku ya baru rasta mulu guys. So guys, ya hil gue tuh hot lagi boleh buat yang monu mau. So guys, apa tuh sih segari? Pulau Florida. Thank you.
বই আছে গাইস আমি পানি উগড়ি আইছো এটা দেখা বলে রাস্তার মাঝে পুরো পানি ফ্লো হয়ে আছে পুরো বেসিকে বহুত জোরত আমি আর বরকম দিতে আছে কারণ বেশি জোরত এটা বরকম দিছে কারণ আলো জোরত হইছে আর বেশি বরকম দিলে বেশি জোরত হবে সো অকমান বটর অকমান সাইড করে আউট বেশি প্রয়োজন সো আমি আহি গাইস মায়োটা বহুত ঠান্ডা বাহিৰত আমি হিটার লগাই থৈছো রয়িং আৰু 55 কিলোমিটাৰ আছে আৰু মোটামুটি ডেৰ ঘণ্টাৰ বাট গাইছ আমি আহি আছো আৰু আহি আহি এতিয়া পাইছোহি প্ৰায় আৰু আমাৰ ৰয়িঙলে 22 কিলোমিটাৰ মান আছেগে মিটিবাৰী গাঁও পাইছোহি এতিয়া এইয়া যোৰহাটৰ গাড়ী দেখিছো দে গাইছ চ' গাইছ ইয়াৰ ৰয়িং 16 কিলোমিটাৰ আছে তাম্বু 54 কিলোমিটাৰ ৰূপায়ো 200 কিমান কিলোমিটাৰ আছে চ' আমি আহিয়ে আছো পোৱাহি নাই দেখি সো গাইস আমি ফাইনালি পাই গলো হি রয়িং আর ইয়াত বহুত টাইম হৈ গল সেখানে আজ আমি থাকিব লাগিব ইয়াতে আর থ্যাংক ইউ ফর ওয়াচিং মাই ভিডিও এন্ড প্লিজ ডু কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব টু আওয়ার ইউটিউব চ্যানেল থ্যাংক ইউ কি পালা সুন করি কি আনিলা দেখুয়া গছৰ পৰা সুন করি আনিছে জিপা মোৰ ধুই গল তামন টেস্টি হ'ব থাকে